प्रीत की लत मुहे सिलागी हो गई मैं मतवारी। बल बल जाऊं अपने पिया को मैं जाऊं वारी वारी। मोह सुध बुध नाय रखी तन मन की तो जाने दुनिया सारी। बेबस और लाचार फिरूं मैं हारी मैं दिल हारी हारी मैं दिल हारी। ইমান ধুনীয়া প্ৰতিভা থকাৰ পিছতো বিশালে কিয় এনেকুৱা কৰিলে বাৰু? টকাৰ পিছে পিছে দৌৰি দৌৰি আজি তেওঁ জেলৰ ভাত খাবলগীয়া হৈছে, নহয় জানো বাৰু? কানে কানে বতাহ যাকে কিনো কয় অজানিতে বাৰে বাৰে অচিন সুৰে বিষাদৰে আবিষাৰে আবেগৰে দলিছাতে মনৰ বকুল মৰহে। জীবনে আজি কব খোজে কি নুবুজা প্ৰেমৰ সাঁথৰেতি প্ৰণয়ে আহি খেলে হেতালি দুমুজালি মন মোৰ বাউলি। লিখি থোৱাহে হাসি পাততে জীৱনৰ আবেগ অনুভূতিতে প্ৰথম প্ৰেমৰে হাঁহিতিতে নিগৰি নিগৰি আজি হৰে। হেমে কাদু চকু হেমে কাদু চকু ইমান সুন্দৰ এটা প্ৰতিভা থকাৰ পিছতো টকাৰ পিছে পিছে কিয় দৌৰিল বাৰু? হঠাতে তেওঁ চুমিক লগ পাই হয়তো এনেবোৰ কাৰ্যত লিপ্ত হৈ পৰিলে, নহ'লে হয়তো তেওঁ নিজৰ প্ৰতিভাৰ দ্বাৰাই জগতখনত অসমখনত গোটেই ভাৰতবৰ্ষখনত চিনাকি এখন মুখ হৈ পৰিলে হয়। কিন্তু তেওঁ সেইবোৰ কথা নাভাবি নিজৰ প্ৰতিভাই আগবাঢ়ি যাবলৈ নিবিচাৰি তেওঁ লোভত পৰি প্ৰবঞ্চনাৰ জাল পাতিবলৈ ল'লে অসমৰ মানুহৰ পৰা। ইমান কোটি কোটি টকা লৈ তেওঁ আজি কি অৱস্থা হৈছে, হয়তো তেওঁ চিৰজীৱনেই জেলৰ ভাত খাবলগীয়া হ'ব।